নমস্কাৰ, মৰমৰ অসমবাসী শ্ৰোতালৈ বন্ধুসকল, আপোনালোকৰ কাৰণে ভাল এটা খবৰ লৈ আহিছোঁ। হয় বন্ধুসকল, এটা জব আপডেট লৈ আহিছোঁ আপোনালোকৰ কাৰণে। ইণ্ডিয়া পোষ্টৰ তৰফৰ পৰা অসমৰ বাবে আকৌ এবাৰ নতুনকৈ চাকৰি পথ মুকলি হৈছে। ইয়াত সকলোৱে এপ্লাই কৰিব পাৰে। মিনিমাম কোৱালিফিকেশ্যন মেট্ৰিক পাছ অৰ্থাৎ 10 পাছ কৰিলে আপুনি এই চাকৰিটো পাব পাৰে। যদি আপুনি এপ্লাই কৰিব বিচাৰে বা চৰকাৰী চাকৰি এটা পাব বিচাৰে, তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব, কিয়নো এইটো ভিডিঅ'ত আমি আলোচনা কৰিম কেনেকৈ আমি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে, এপ্লাই কৰিব লাগে। চ' আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' বন্ধুসকল, মোৰ ভিডিঅ'টোত ডিছক্ৰিপশ্যনত এটা লিংক আছে, সেইটো লিংকত ক্লিক কৰি আপুনি এইখন পেজত আহিব পাৰে ডাইৰেক্ট। আৰু যদি আপুনি নোৱাৰে, তেতিয়াহ'লে আপোনাৰ মোবাইল বা লেপটপ বা কম্পিউটাৰৰ ক্ৰম ব্ৰাউজাৰত যাই কেনে আপুনি গুগলত ছাৰ্চ কৰিলেই হ'ব ইণ্ডিয়া পোষ্ট বুলি, এইটো পেজত আপোনাক লৈ আহিব। অহাৰ পিছত আপুনি ইয়াতে চাওক, তলত ডাউনলোড ন'টিফিকেশ্যন, তাতে আছে অসমৰ কাৰণে 919টা পোষ্ট, মানে 2019 চনতে 919টা পোষ্ট দিছিলে। কিন্তু ইয়াতে আপুনি চাওক, দ্য পৰ্টেল ইজ ৰি অ'পেন ফ্ৰম ফৰ আছাম চাৰ্কল ফ্ৰম 27 জানুৱাৰী 2020 টু 9 ফেব্ৰুৱাৰী 2020, মানে 2020 চনৰ জানুৱাৰী 27 তাৰিখৰ পৰা 2020 চনৰ 9 ফেব্ৰুৱাৰীলৈকে এইটো এপ্লাই কৰিব পাৰিব। আৰু এইটো সকলোৱে এপ্লাই কৰিব পাৰিব, যিহেতু আপোনাক আগতে কৈছোঁ, ভিডিঅ'টো প্ৰথমতে কৈছোঁ, সকলোৱে এইটো এপ্লাই কৰিব পাৰিব। চ' বন্ধুসকল, আহক আমি কেনেকৈ এপ্লাই কৰিব লাগে সেইটোলৈ আগবাঢ়ো। চ' ইয়াতে ষ্টেপ আছে 3টা। প্ৰথমে আপুনি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে, তাৰপিছত আপুনি ফি পে'মেণ্ট কৰিব লাগে, তাৰপিছত আপুনি এপ্লাই অনলাইন যিটো মেইন যিটো ছাবমিশ্যন সেইটো কৰিব লাগে। চ' আমাৰ ৰেজিষ্ট্ৰেশ্যনটো প্ৰথমে হ'বই লাগিব, তাৰপিছত ফি পে'মেণ্ট সেইটো হ'ব লাগিব, তাৰপিছত এপ্লাই অনলাইনটো হ'ব লাগিব। চ' আহক আমি ৰেজিষ্ট্ৰেশ্যনটো প্ৰথমে কৰি লওঁ। চ' ৰেজিষ্ট্ৰেশ্যন কৰাৰ কাৰণে আপুনি ইয়াতে যিটো ৰেজিষ্ট্ৰেশ্যন তাতে ক্লিক কৰিব লাগিব। চ' মই ইয়াতে ডাইৰেক্ট ক্লিক কৰিছোঁ। ক্লিক কৰাৰ পিছত এখন নতুন পেজ আহিব। চ' পেজখন আহিলে, চ' ইয়াতে আপুনি চাওক এপ্লিকেণ্ট নেম, প্ৰথমে আপুনি নামটো দিব লাগিব। চাওক ইয়াতে প্ৰথমটো নাম, আৰু এজ পাৰ 10th ক্লাছ চাৰ্টিফিকেট ইনক্লুড স্পেচেছ, মানে আপোনাৰ যিটো 10th ক্লাছৰ যিটো চাৰ্টিফিকেট হয়, মানে মেট্ৰিকত দিয়া যিটো চাৰ্টিফিকেট, তাতে যেনেকুৱা নাম আছে একজেক্টলি তেনেকুৱাই দিব লাগিব। আৰু ফাদাৰ্ছ নেম এজ পাৰ 10th চাৰ্টিফিকেট, মানে আপোনাৰ 10th ক্লাছৰ অৰ্থাৎ মেট্ৰিকৰ চাৰ্টিফিকেটত যেনেকুৱা আপোনাৰ দেউতাৰ নাম আছে, এনে একজেক্টলি সেনেকুৱাই দিব লাগিব। দেউতাৰ নামটো দিলে, দেউতাৰ নামটো দিয়াৰ পিছত আপুনি ইয়াতে যিটো ফোন নম্বৰ, ফোন নম্বৰটো মেইন বস্তু, মানে ফোন নম্বৰত আপোনাৰ ৰেজিষ্ট্ৰেশ্যন যিটো নাম্বাৰ সেইটো আহিব। চ' ফোন নম্বৰটো আপোনাৰ যিটো নেকি আপোনাৰ সচৰাচৰ যিটো নেকি আপোনাৰ মেইন চিম, সেইখন চিমৰে নাম্বাৰ দিব, ইয়াতে ইনপুট কৰিব। চ' আপোনাৰ যিটো নিজা নাম্বাৰ সেইটো আপুনি ইয়াতে ইনপুট কৰিব লাগিব। তাৰপিছত আপোনাৰ ডেট অফ বাৰ্থ, আপোনাৰ যিটো ডেট অফ বাৰ্থ, যিটো চাৰ্টিফিকেটত যেনেকুৱা ডেট অফ বাৰ্থ, সেইটো আপুনি একজেক্টলি সেইটো দিব লাগিব। চ' সেইটো দিয়ক। তো বয়সটো দিয়াৰ পিছত জেণ্ডাৰ, আপুনি ফিমেল নে মেল, মেল নে ফিমেল, মানে আপুনি পুৰুষ নে মহিলা যিটো আপুনি হয় সেইটো আপুনি ছিলেক্ট কৰিব লাগিব। চ' তাৰপিছত আপুনি কমিউনিটি, কমিউনিটিটো আপুনি কি, OBC, HC, ST, আনৰিজাৰ্ভ, মানে কি আপুনি যদি জেনেৰেলৰ হয় তেতিয়াহ'লে আপুনি আনৰিজাৰ্ভটোৱে দিব লাগিব। চ' আপুনি আনৰিজাৰ্ভটো দিয়ক। ৱেডাৰ বিলং টু EW, চৰি টেষ্টটো আৰু আহিলে, ৱেডাৰ বিলং টু EWS, মানে ইমপ্লয়ী উইকাৰ ছেকশ্যন। আপোনাৰ যদি যিটো ইনকাম হয়, ইনকামটো যদি অলপ কম বা আপোনাৰ নিবনুৱা টাইপৰ হয়, তেতিয়াহ'লে আপুনি এইটো ছিলেক্ট মানে ইউজ কৰিব লাগিব। আৰু যদিও ইউজ কৰে, তেতিয়াহ'লে যদি আপোনাৰ সেইটো চাৰ্টিফিকেট থাকে, মানে যিটো ইনকামৰ যিটো চাৰ্টিফিকেট সেইটো যদি আপোনাৰ থাকে, তেতিয়াহ'লে আপুনি ইয়াতে আপলোড কৰিব পাৰিব। আৰু যদি আপোনাৰ তাতে নাই, তেতিয়াহ'লে আপুনি ইয়াতে নো ক্লিক কৰি দিলে হ'ল। চ' ইয়াতে নো ক্লিক কৰি দিলে হ'ল। নো ক্লিক কৰাৰ পিছত আপুনি, চ' তাৰপিছত আপুনি তলত চাওক, মানে এইটো আপুনি যদি বিকলাংগ টাইপৰ হয় তেনেকুৱা হ'লে আপুনি ইয়াতে ইউজ কৰিব, নহ'লে আপুনি ইউজ কৰিব নালাগে। চ' আপুনি ইয়াতে নোট ক্লিক কৰি দিব। চ' তাৰপিছত আপুনি তলত যিটো আছে, যিবিলাক আছে PWD, এইবিলাক কেটেগৰি আপুনি যদি হয় দিব, এনে নহ'লে আপুনি দিব নালাগে, ইয়াতে একাউণ্ট কৰিব নালাগে। চ' ইয়াৰ পিছত আপুনি তলফালে স্ক্ৰল কৰি চাওক। চ' ইয়াৰ পিছত আপুনি চাৰ্কল ইন হুইচ 10th ক্লাছ পাছ, মানে আপুনি কোনটো ডিষ্ট্ৰিক্টৰ পৰা, মানে কোনটো ষ্টেটৰ পৰা আপুনি পাছ কৰিছে, সেইটো আপুনি দিব লাগিব। মানে মই অসমৰ পৰা কৰিছোঁ, বা আপুনি অসমৰ পৰা বুলি অসমৰ পৰা ইয়াতে আসাম ছিলেক্ট কৰিব লাগিব। বৰ্ড ইন হুইচ 10th ক্লাছ পাছ,
সো বন্ধুসকল, আপনি কোনটো বোর্ডৰ পৰা 10th ক্লাস পাছ কৰিছে সেইটো আপনি দিব লাগিব। আপোনাৰ মতামতে CBSE হ'ব পাৰে, সেবা হ'ব পাৰে, আপনি যেটো পাছ কৰিছে মেট্ৰিক যেটো বোর্ডৰ পৰা সেইটো দিব। সো মই সেবাৰ পৰা পাছ কৰিছোঁ, সেবা মই ইয়াতে ছিলেক্ট কৰিম উইথ মিল পেটাৰ্ণত। আৰু লগতে ইয়াৰ অফ পাছিং মানে আপুনি কোনটো ইয়াৰত বা কোনটো বৰ্ষত আপুনি মেট্ৰিক পাছ কৰিছে সেইটো আপুনি ইয়াতে দিব লাগিব। মই 2015ত পাছ কৰিছোঁ, সো মই 2015 ইয়াতে দিম। সো ইয়াৰ পিছত আহিলে আমাৰ ফটো আপলোড কৰা, মানে ইয়াতে আপুনি ফটো আপলোড কৰিব লাগিব আপোনাৰ, আৰু এইটো বহুত ইম্পৰ্টেণ্ট হয় কিয়নো ইয়াতে আপুনি 50 KB-ৰ ওপৰত আপুনি ফটো আপলোড দিব নোৱাৰে। আৰু ইয়াতে আপোনাৰ যিটো চাইজটো ফটো সেইটো চাইজো ইয়াতে দিয়া আছে। আপুনি আপোনাৰ ফটোশ্বপত বা আপুনি বেলেগ ব্যৱস্থা কৰি আপুনি ফটোখন ক্ৰপ কৰিব, চাইজটো মানে কম্পেৰিজন কৰিব ফটোখন। সো ফটোটো আপুনি আপোনাৰ মতে মানে 50 KB কৰি লওক। আৰু আপোনাৰ যিটো ছিগনেচাৰটো যিটো চাইজ হ'ব সেইটো হ'ব 20 KB, মানে 20 KB-ৰ ওপৰত আপোনাৰ ছিগনেচাৰ এইটো হ'ব নালাগিব। বন্ধুসকল, ফটো আৰু ছিগনেচাৰ আপলোড কৰাৰ পিছত আপুনি তলত এখন কেপচা পাব, কেপচাটো ফিল কৰিব লাগিব। ফিল কৰাৰ পিছত আপুনি এটা টিক মাৰ্ক পাব, টিক মাৰ্ক কৰাৰ পিছত আপুনি ইয়াতে চাওক প্ৰিভিউ বুলি আছে, প্ৰিভিউটো আপুনি কৰি আপুনি চাব পাৰিব। ইয়াতে আপোনাৰ যদি কিবা ভুল হৈছে বা কিবা শুধৰণি কৰিব লগা আছে যদি আপুনি ইয়াতে শুধৰণি কৰি চাই ল'ব একবাৰ কেনেকুৱা কি কৰিব লাগে। তাৰপিছত আপুনি আৰু এটা এখন ইয়াতে তলত আপুনি টিক মাৰ্ক দিয়াৰ কাৰণে এটা অপশ্যন আছে, এইটো টিক মাৰ্ক দিয়াৰ পিছত আপুনি এইটো ছাবমিট ডিটেইলছ এইটোত আপুনি ক্লিক কৰিব লাগিব। আমাৰ এতিয়া আমাৰ ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হৈ গ'ল, মানে এতিয়া আপোনাৰ যিটো মোবাইল দিছিলে, নাম্বাৰ দিছিলে, সেইটো মোবাইলতে আপোনাৰ এটা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ যাব। ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আপুনি ভালকৈ ৰাখিব লাগিব কিয়নো এইটো আপোনাৰ নেক্সট টাইম লাগিব আৰু এইটো ইম্পৰ্টেণ্ট হয়। সো বন্ধুসকল, ছেকেণ্ড ষ্টেপত আমি ফি পে'মেণ্ট কৰিব লাগিব, আমাৰ ৰেজিষ্ট্ৰেশ্যন হৈ গ'ল। সো ফি পে'মেণ্টত মই ক্লিক কৰিছোঁ, ক্লিক কৰাৰ পিছত এখন নতুন পেজ ওলাব। সো এনেকুৱা পেজ আহিল, পেজখন অহাৰ পিছত এটা আপুনি যিটো আপোনাৰ মোবাইল ৰেজিষ্ট্ৰেশ্যন মোবাইল হয় সেইটোত আপোনাৰ যিটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ গ'ল সেইটো আপুনি ইয়াতে দি কেনে আপোনাৰ ৰাইট ছাইডত এটা ক্লিক কৰিব লাগিব। সো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ইয়াতে দি ল'ব, দিয়াৰ পিছত আপুনি ৰাইট ছাইডত এটা ক্লিক কৰিব, আপোনাৰ ডিটেইলছ আহিব কিমান ফি, মোৰ 100 টকা আহিছে। সো এনেকৈ দি কেনে অহাৰ পিছত আপুনি ইয়াতে মেক পে'মেণ্টত আপুনি ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড যি দি আপুনি পে'মেণ্ট কৰিব লাগিব কৰিব পাৰিব। সো ভিডিঅ'টো ডাঙৰ হোৱাৰ কাৰণে আজি এপ্লাই অনলাইনটো কৰা নাই, মানে নেক্সট ভিডিঅ'টোত এইটো আহিব। সো ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, আৰু নেক্সট যিটো ভিডিঅ' আহিব এপ্লাই অনলাইন সেইটোৰ কাৰণে আপুনি ছাবস্ক্ৰাইব কৰি ৰাখক এতিয়াই, লগতে বেল আইকনত ক্লিক কৰি ৰাখক, নেক্সট ভিডিঅ'টো জলদি আহি আছে, সোনকালে আহি আছে। সো বন্ধুসকল, আজিলৈকে ইমানেই, ধন্যবাদ, জয় অসম।